নীলা লাইটটো ঢিপিক ঢিপিক কৰিছে নহয় হাজন, তাতে অঁ নীলা ঢিপিক ঢিপিক কৰিছে না? বঢ়িয়া ৰেকৰ্ড হৈ আছে দে, 3 নম্বৰ বাৰ এতিয়ালৈকে। বাপ্পা ঐ, 2 বাৰ মটৰ ব্লগিং কৰিব ট্ৰাই কৰিলোঁ, এবাৰো নহ'ল। তো হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল বি নেচাৰেল বি ৱেল। আজি আকৌ এটা ফ্ৰেছ ভিডিঅ'লৈকে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এইখন হৈছে SR একাডেমি, য'ত আহিছিলোঁ ভণ্টিৰ লগত কেৰেক্টাৰ চাৰ্টিফিকেট ওলাব, চৰিত্ৰ চাৰ্টিফিকেট। চৰিত্ৰ বেয়া বুলি লিখি দিছি না? কি হৈছে, কেৰেক্টাৰ বেয়া না ভাল? ভাল কি বুলি লিখিছে? গুড কণ্ডাক্ট ইজ গুড। কি কণ্ডাক্ট ইজ গুড? তো এইখন কলেজত ময়ো পঢ়িছিলোঁ। চৰিত্ৰ চাৰ্টিফিকেট পাই গ'ল, এইখন চাৰ্টিফিকেট দি এতিয়া তাই নেক্সট কলেজত এডমিশ্যন কৰিব। তো যি কি নহওক, আজিৰ প্লেনিংটো আছিলে, আজিৰ প্লেনিংটো আছিলে যে ফাৰ্ষ্ট আমি কি নাটক কৰিলোঁ মই। তো আজি মই লাখটকীয়া গৈ আছোঁ, এতিয়া এই ইয়াতে থ'ম, এই খোজকাঢ়ি খোজকাঢ়ি ঘৰত যাব, তাৰপিছত আমি যাম ফেঞ্চি বজাৰ, তাত যাম দোকানৰ বস্তু ল'ম, মানে অলপ ইলেক্ট্ৰনিক্স মাৰ্কেটত সোমাম। পইচা নাই, 20 টকা এখন আছে লৈ যা, এই 50 টকা আছে যা, 20 টকা এখন দি আছোঁ আৰু, ঠাণ্ডা চাণ্ডা খাবা হৈ গ'ল, 100 টকা লাগে বেটি, ফাটা যা 20 টকীয়া তাকো চাচোন। হাত মিছা কথা কৈছ নহয়, এনেই ধেমালি কৰিলে যা, বাই বাই। ঘৰত ঘৰত যাবি নে তই? নহ'লে থাক, মই আহোঁতে লৈ যাব, এই নালাগে ঘৰত, ঘৰত নালাগে, পেটলা মোৰ দেৰি হ'ব, পেটলা অকলে আছে ননচেন্স। তো এতিয়া আমি যাই আছোঁ ফেঞ্চিলৈকে, কেমেৰা মাউণ্ট কৰিছোঁ বাৰু, এতিয়া কি হয় গম নাপাওঁ, কেনেকুৱা ফুটেজ বা কেনেকুৱা ভিডিঅ' আহি আছে গম নাপাওঁ। তো আমি ফৰেষ্ট গেট পাৰ হ'লোঁ, ফেঞ্চি বজাৰলৈকে গৈ আছোঁ ব'লক। ডাৱৰীয়া হৈ আছে বতৰটো, গতিকে বৰষুণ দিয়াৰ সম্পূৰ্ণ সম্ভাৱনা আছে, আৰু আজি যদি মই পাৰোঁ আপোনালোকক অলপ ফেঞ্চি বজাৰৰ সেই মাৰ্কেটবোৰ দেখাব চেষ্টা কৰিম ব'লক। যাব দিছে দুখনখালে, ও এতিয়াও মই মই একচুৱেলি কি হ'ল জানেনে, আজি মাস্কখন আনিব পাহৰি থাকিলোঁ, আৰু এতিয়ালৈকে মই মাস্ক পিন্ধাই নাই ৰে, উইদাউট মাস্ক চলাই আছোঁ। ৰ'ব, মই সবাৰ পৰা মাস্ক এখন পিন্ধি ল'ব লাগিব, কিন্তু গুৱাহাটীত বহুত ৰাইডাৰ্ছো নাইছে মাস্ক নোহোৱাকৈ গাড়ী চলাই আছে, সেয়া আৰু মানে। চাৰ্জেবল মাস্ক হ'ব, অ'কে। তো আমি ওলালোঁ ইয়াৰ পৰা, আৰু মানে চাৰ্জিকেল মাস্ক মাৰি নোৱাৰে আৰু, যিটো গৰম লাগে নহয়, মানে অদ্ভুত অদ্ভুত আদমী মানে সাহস, কি ৰ'দ দিয়া নাই যদিও মানে গৰমটো ভালেই আছে, সেয়া আৰু গুৱাহাটীৰ জলবা, ৰ'দ নিদিলেও গৰমটো ঠিকে থাকে মানে। জিন্দগি হেচকে বিতায়েংগে হাল দিল গাকে সুনায়েংগে হম তো সাত রঙ হ্যায় ये जहां रंगी बनाएंगे। ओहो, আজি তো জোৰ মানে দিন, তথাপিও বেজোৰ বাইক বা বেজোৰ কাৰবিলাকো চলি আছে, জোৰ বেজোৰটো গুৱাহাটীত চলি আছেনে উঠি গ'ল সেইটো গমেই নাপাওঁ। মানে মই নহ'লে যোৱাকালি অহা কথা আছিল, যোৱাকালি 17 তাৰিখ আছিল, গতিকে মোৰতো গাড়ীৰ নম্বৰটো জোৰ হয় মানে, তো সেইকাৰণে নাহিলোঁ যোৱাকালি, বোলো জোৰ বেজোৰ চলি আছে বোধহয় গুৱাহাটীত, নাযাওঁ আৰু, নহ'লে পুলিচে ধৰি পেলাই এনেই বেকাৰ ফাইনটো খাই যাম। কিন্তু আজিচোন আহি গুৱাহাটীত দেখা পাওঁ চব জোৰ বেজোৰ এনেকৈ চলি আছে দেখোন, মানে চব গাড়ী চলি আছে, তো সেই বস্তুটো কি চলি আছে প্ৰচেছ ধৰিবই পৰা নাই। পোষ্টাৰ মাৰা আছে, মোৰ সৌভাগ্য লাভলীনাক লগ পাইছোঁ, লাভলীনাক ফটোশ্বুট কৰিছোঁ, মানে খেলো ইণ্ডিয়া যেতিয়া হৈ আছিলে তেতিয়া লাভলীনাৰ শ্বুট কৰাৰ সৌভাগ্য হৈছিল, লগ পোৱাৰ সৌভাগ্য হৈছিল, কথা পতাৰ সৌভাগ্য হৈছিল আমাৰ, গতিকে মানে বিৰাট প্ৰাউড ফিল কৰোঁ মানে মই সেই কথাটোৰ কাৰণে। এই জেগাখিনি মোৰ ফেভৰেট, গুৱাহাটী বুলি ক'লে মোৰ মাইণ্ডত এইখিনি জেগা আহে, তেনেকৈ থাকে নহয় কিছুমান, তেনেকৈ আপোনাক ক'লে তিনিচুকীয়া বুলি ক'লে আপোনাৰ কিখিনি প্লেচ মনত আহে, এটা স্পেচিফিক প্লেচ মনত আহে নহয়, যেনেকৈ মোৰ কাৰণে চন্দ্ৰপুৰ বুলি ক'লে বেলেগ এটা প্লেচ মনত আহে, তেনেকৈ গুৱাহাটী বুলি ক'লে মোৰ এই দীঘলী পুখুৰীৰ পাৰৰ যোনটো চৌহদটো, সেই চৌহদটো মনত আহে মানে, খুব ভাল লাগে। আৰু আগতে আছুৰ মেল মিটিং হ'লে কিবা হ'লে আমাক স্কুলৰ পৰা লৈ আহে নহয়, স্কুলৰ পৰা লৈ আহিলে আমাৰ ইয়াতে মেক্সিমাম তাৰমানে সেই প্ৰতিবাদ, জোৰ প্ৰতিবাদ কিবা প্ৰতিবাদ এই প্লেচটোতে হৈছিলে নহয়, তো সেইকাৰণে বিৰাট এই বিৰাট কানেকশ্যন এটা ফিল কৰোঁ মানে এই জেগাখিনিৰ লগত। তো আমি আহি পালোঁ, ফেঞ্চি পামেই আৰু, তো আমি এইফালে লেফ্ট সোমাই যাম। এতিয়া এটা কাম কৰোঁ, প্ৰথমতে হেৰি কিতাপৰ দোকানৰ ফালেই যাওঁ, সমস্যা নহ'ব তেতিয়া একো।
জীবন চিবন বেয়া হয়ে গেছে। অলপ আগতে কটি ফটা রোড, যার কারণে আমার গাড়িয়ে পার্ক নকরিল তাত। আর এটা আর মুসলধার বরষুণ, এটা নিময় বহি কিতাব জাতীয় বস্তু পড়ে আছে বরষুণ। তো লাগি গেছে বাহ যে কেনকে যাম এটা। তো আপনি মানে এটা মাইন্ডত দশটা কাম করি বলে ভাবিলে খেলিমেলি হব। এটাই মই গাড়ির চাবি গাড়িত লগাই উলাই গুছি আইছিল, বহু দূর গুছি আইছিল। এটা হঠাৎ মনত পড়ল চেক করতে, তো আকো উভতি গৈছো, গৈ পেলে আকো চাবি পাত উলাইছো। তো সেইকাৰণে মানুহৰ মাইণ্ডটো সদায় অলপ ফ্রে হব লাগে। মানে মই বহু দিন হল এনেকৈ ভিডিও বনোৱা নাই, তো অলপ ফ্রে হৈ আছে ভিতৰত। তো হলক এতিয়া যাওঁ লাখটকীয়ালৈকে আৰু অলপ মোবাইল আইটেম সেইবোৰ উঠাও হলক। আৰু এতিয়া আমি খোজকাঢ়ি খোজকাঢ়ি গৈ আছো, কাৰণ মানে স্কুটিটো থৈ দিলোঁ এই লাখটকীয়াৰ ভিতৰত। পাৰ্কিং কৰিব বৰ জ্বালা, আৰু তাতে ফাইন চাইন লাগি যায় মোৰ, এইবিলাক অলপ ভয় লাগে মানে। তো ইয়াতে যোনখন দোকানৰ পৰা বস্তু লৈছোঁ তাতে ধুনীয়াকৈ গাড়ীখন পাৰ্ক কৰি থৈ এতিয়া আমি খোজকাঢ়িয়ে গৈ আছোঁ বলক। তো এয়া আপোনালোকে চাওক, আমি আহি পাইছোঁ হোলচেল মাৰ্কেট। আৰু এয়া চাওক মোবাইলৰ চাৰ্জাৰ আছে, হেডফোনছ আছে, আৰু এইটো চাৰ্জাৰ মই লৈছোঁ, এইবোৰ চাওক চাৰ্জাৰ আৰু এই হেডফোন, এইবোৰ মই লৈ যাম এতিয়া। তো ইয়াতে বিভিন্ন ধৰণৰ বস্তু পাব, মানে বেলেগ দোকানতকৈ কম দামত পাই যায় মানে হোলচেল মাৰ্কেটটো। আপোনালোকে চাৰ্জাৰডাল দোকানত যিমান দামত কিনে ইয়াতে একেলগে বহুত বস্তু নিয়া হয় কাৰণে অলপ কমত হয়। এইবিলাক চাওক চাৰ্জাৰ কেবল চব ইয়াতে আছে, আৰু এইকেইটাটো লৈছোঁ আৰু কি দেখাই থাকিম এইকেইটা। তো এইকেইটা মই কিমান দামত লৈছোঁ এইটো আপোনালোকক ক'ব নোৱাৰোঁ, মানে ধৰক আপোনাৰ দোকানত যিমানটো দামত কিনে তাৰ আধা। আৰু ইয়াত চাওক আপোনাৰ কি কয় টিকটকবিলাকে যে বনায় যে কি ৰিং লাইট, ৰিং লাইট, তো এই ৰিং লাইটো পোৱা যায় ইয়াতে। তো এয়া আমাৰ হেডফোন চাওক, হেডফোন লৈ আছোঁ আমি এতিয়া। তো এইটো নতুন কোম্পানী কিবা উৰবেন নে কি উবেন নেকি, মানে ইয়াতে আপোনাৰ সেইবিলাক JBL চেবিলাক নাপায়। আৰু এইটো টেম্পাৰ গ্লাছ মই ল'ম আইফোনৰ। তো এইকেইটা মই নিজৰ কাৰণে লৈ আছোঁ আইফোনৰ টেম্পাৰ গ্লাছকেইটা। আৰু এইটো চাওক আৰু ইয়াতে কি কি লাইট জ্বলে চাওক, এইকেইটা ৰঙা নীলা, কম কৰিব পাৰে পোহৰটো, বেছি কৰিব পাৰে। অনলাইনত 1500-1700 টকা, ইয়াতে আপুনি 700-600 টকাত পাই যাব। আৰু এইখিনি বস্তু ল'লোঁ আজি আমি চাওক, বেগ ভৰ্তি হৈ গ'ল আৰু যাওঁ আৰু এতিয়া বলক। যিখিনি বস্তু ল'ব আহিছিলোঁ গোটেইখিনি লোৱা হৈ গ'ল আমাৰ, মজা। তো ফাইনেলি হ'ল দিয়ক আমাৰ কি কয় 3000 টকাৰ মাল পুৰা বেগ ভৰ্তি হৈ গৈছে। তো দেখিছেনে কিমান বস্তু হৈ গ'ল, আমি ইয়াতে দোকানত থৈ গৈছিলোঁ, বহিছোঁ এইখিনি, এইখিনিও লৈ ল'লোঁ এতিয়া। ক'ত আছে ভাড়া দাদা, ভাড়া ক'ত আছে? অকল ষ্টেচন, কি নাম আপোনাৰ? ৰফিক, গান এটা গাই দিয়ক, গান এটা গাই দিয়ক। এই মাত্ৰ গাইছিল যে, আহা মজা মজা মজা, দেখিছে এইটোকে আমাৰ ফূৰ্তি, মানে হাঁহি ধেমালিৰ মাজতে জীৱন। তো আজি প্ৰায় 3500-4000 টকাৰ বজাৰ কৰা গৈছে আমাৰ, না ক'ত 3500-4500 টকাৰ বজাৰ কৰা গৈছে। মানে কিতাপৰ বস্তুৱে লৈছোঁ মই প্ৰায় 1500 টকাৰ, আৰু প্লাছ ইলেক্ট্ৰনিক অলপ ইফাল সিফাল মিলাই আইফোনৰ বস্তু বেছিকৈ ল'লোঁ। মানে মই নিজৰে আইফোনটো, গতিকে আইফোনৰ টেম্পাৰ গ্লাছ, এটা টেম্পাৰ গ্লাছ আছে যে ছাইডৰ পৰা মানুহে চাই থাকিলে দেখা নাপায়, সেইটো টেম্পাৰ গ্লাছ লৈছোঁ। তো এনেকৈ মানে অলপ বেছি হৈ গ'ল বাজেটটো, বাট একো নাই, যিখিনি বস্তু লৈছোঁ গোটেইখিনি মোক প্ৰয়োজন হ'বই। তো মানে বহুত মেঘ, গতিকে বৰষুণ দিয়াৰ পৰা চান্স আছে, বৰষুণ দিলে মই বেয়াকৈ বাঘ খাই যাম। মানে মোৰ বহুত কাগজ, মানে বেয়া হোৱা বস্তু আছে, মানে কাগজত যদি বৰষুণ পৰে তো শেষ গ'লেই গোটেই কাগজ, মানে গোটেই লিষ্টা মোৰ শেষ হৈ যাব জেৰক্স পেপাৰৰ, গতিকে পটাপট ওলাব লাগে। আহি পাইছোঁ এতিয়া, ভণ্টিক ধুনীয়াকৈ মাতোঁ পটাপট, মেছেজ কৰোঁ তাই, মানে ফোন কৰোঁ। আৰু আমি আহি পাইছোঁ ফৰেষ্ট গেট, আৰু ইয়াৰ পৰা মোৰ ঘৰ 12 কিলোমিটাৰ। চলো, বৰষুণ পৰিলে অৱস্থা বেয়া হৈ যাব, গম পাইছে না, গোটেই কাগজৰে বস্তু আছে, নপৰিব ফেঞ্চিত যি বৰষুণ দিছে। 50 টকা দিবি ঘূৰাই, 50 টকা ঘূৰাই দিবি, খৰচা হোৱা নাই নহয়, ইছ লবি দে, ভাড়া দিছিলোঁ তোক, মই এডভান্স মানে তোক মানে ভাড়াটো দি থৈ দিলোঁ। চা ছোৱালী এজনী চাইকেল চলাইছে, চা চাইকেল চলাই আহিবি কলেজ, কিমান দূৰ চন্দ্ৰপুৰ, 12-14 কিলোমিটাৰ হে চলাই আহিবি। তো এইটো পৰ্চন সবতছে ফেভৰেট পৰ্চন হয়, মানে উঠি যায় ভাল লাগে, ৰাস্তাটো চাওক মাছৰুম পায়, এ নাই বোলে সেইদিনা আহিছিলোঁ, ক'ত গম পালি, কিহৰ ভিডিঅ' চালি, ইউটিউবতে দিছে ইয়াতে যে মাছৰুম পায়,
মাশরুম নাই বুলি কৈছে ভিন্না হতে ওহো ইয়াতে পড়েছিল মানে ইয়াতে ইহা সে সুসর কে গয়া থা সাইকেল লাগি একবার পড় যা এটা স্কুটি লৈ পড়ু তয় পর হয় যে বাসি যা মোর ভড়ি খাল লম্বা হে খটি বাসি যাবি যা ভড়ি লম্বা